এইয়া ইয়াতে দিছে আমাৰ গৰম গৰম খিচিৰি, ইমান টেষ্টি। গুড মৰ্ণিং বন্ধু বান্ধৱীসকল, আজি শুভ অষ্টমীত ওলাইছোঁ অকণমান পঞ্চানন দেৱালয়ৰ ফালে। আমি যাম এতিয়া স্কুটি হাৱা খাই খাই, আপোনালোককো লৈ যাওঁ। অকণমান আমি গাঁৱৰ ফালে যামগৈ, য'ত নেকি মনৰ আস্থা আৰু বিশ্বাসৰ ওপৰত নিৰ্ভৰ কৰে। তাত দুৰ্গা পূজা বহুত ডাঙৰকৈ পাতে। আমি তালৈ যাম, আপোনালোককো লৈ যাওঁ ব'লক। শুভ অষ্টমী। আমি আহি পঞ্চানন দেৱালয় পালোহি। ভক্তসকল যিহেতু ওলাই আহিছে, ইয়াতে চাকি তাকি ধূপ চুপ লৈ ল'ম আমি মন্দিৰত জ্বলাবৰ কাৰণে। অকণমান অহা দেৰি হ'ল আজি আমাৰ, যিহেতু যথেষ্টসকল লোক মন্দিৰলৈ বুলি ওলাই আহিছে। চাকি ধূপ জ্বলাই দেৱী মাৰ আশীষ লৈ এতিয়া অকণমান ৰখি ভক্তপ্ৰাণ ৰাইজক আপোনালোকক লৈ দেখুৱাইছোঁ অকণমান। ইমানেই মানুহ মানে ওলাই আহিছে আজি যিহেতু অষ্টমীৰ কাৰণে। বহুত ভাল লাগে, ঠেলা হেঁচা হ'লেও পূৰা মানুহ। মই চাকি জ্বলাওঁতে ভিডিঅ' নকৰিলোঁ যিহেতু অসুবিধা হৈছিলে সেইটো সময়ত। মন্দিৰৰ পৰা ওলাই আহি আমি সোণাৰী গাঁৱত থকা দুৰ্গা মন্দিৰ পালোহি। দুৰ্গা মন্দিৰৰ তোৰণ ইমান ধুনীয়াকৈ সজাইছে। দুয়োটা কাষে আপোনাৰ আছে ধাননিৰ পথাৰ, সম্পূৰ্ণ গাঁৱলীয়া পৰিৱেশ। এয়া দুৰ্গা মন্দিৰৰ প্ৰসাদ ইমান ধুনীয়াকৈ দিয়ে, যিহেতু প্ৰসাদকেইটাৰ কাৰণে অকণমান লোভো লাগে ন সকলোৰে, অকল মই বুলিয়ে নহয়। মানে ইয়াত যিহেতু প্ৰত্যেক বছৰে অহাই হয়, এয়া ওচৰ চুবুৰীয়াসকল আহিছে গাঁৱৰ, অকণমান দূৰ দূৰণিৰ ঠাইও আহে পিছে দেই ইয়ালৈ। আমি আহি যথেষ্ট ভাল লাগে ইয়াত। ৰাতিপুৱাৰ পৰা লাগি আছে না, কালিৰ পৰা নহয় চাগে, তিনিদিনে খিচিৰি চব্জি তব্জি চব দি দিছে না? হয়, আচাৰ চাচাৰ বেয়া কি আছে? খবৰ ইমান ভাল নহয়। এইজনী আমাৰ লগৰ আছিলে পেতুলি পল্লৱিকা, ইউটিউবত চাই ল'বি আমাৰ লগৰখনক, সংসাৰ পেতুলি হৈ গ'ল ধেমাজি বৰদলনি। খিচিৰি খাই উঠি অকণমান ভিতৰলৈ গৈছোঁ বনোৱা ঠাইলৈ। এই আদা নহৰু খুন্দি ৰাখিছে, জলকীয়া, তাৰপিছতে নিমখৰ পেটি ৰাখি দিছে সুবিধা অনুসৰি, দালি, ঘি, টেমা, এয়া পিঁয়াজ। ইয়াত আহি যিহেতু যথেষ্ট ভাল লাগে। এইপিনে খিচিৰি বনাই আছে, তাৰপিছতে এইয়া খিচিৰি নমাই ৰাখিছে ভক্তসকলক দিবৰ কাৰণে সুবিধা অনুসৰি। আপোনাৰ ইয়াত আহি যিহেতু বহুতো ভাল লাগে, মানে চাকি জ্বলাওঁতে কিছু কিছু ঠাইত মানে যথেষ্ট ঠেলা হেঁচা হয় আপোনাৰ। ইয়াত সেই ঠেলা হেঁচাটো নাই, সম্পূৰ্ণ মানে শুদ্ধ মনেই বুলি ক'ব পাৰি, মানে দুৰ্গা মাৰ আগত চাকি গছি জ্বলাব পাৰি। এইয়া ইয়াতে বহি আছে দেউৰ বায়েক আপোনাৰ। এয়া আমাৰ গুৰু হ'লেও গুৰু, দেউতা হ'লেও দেউতা, মা হ'লেও মা, আমাৰ বিশ্বাস। মানে এপিনে ভকতসকলে মাহ প্ৰসাদ ভাগ কৰাত যিহেতু ব্যস্ত হৈ আছে, ইয়াতে আপোনাৰ ভক্তসকলে ধূপ চাকি দিয়ে এই ঠাইডোখৰতে। এইপিনে এজন ভকতে চাফা কৰি দিছে যাতে ভক্তসকলে ভালদৰে চাকি গছি জ্বলাব পাৰে দুৰ্গা মাৰ আগত। এয়া দুৰ্গা মাৰ প্ৰতিমা এইপিনে ঘৰত স্থাপন কৰি থোৱা আছে। মন্দিৰৰ পৰা আহি এতিয়া হোটেলত চাহ অকণমান খাই ল'ম।
যিহেতু এইয়া হোটেলত চাহ আৰু কচৰি মই চচটো লগাই লৈছোঁ। চচটো দিয়া দেৰি হৈছিলে কাৰণে কচৰি একামো মাৰিয়ে দিলোঁ। ৰখি থাকিব নোৱাৰি ন, এনেকেই খাওঁ মই হোটেলত। আজিৰ এই ব্লগটো ইমানতে সামৰণি মাৰিছোঁ। আপোনালোকলৈ অশেষ ধন্যবাদ।